নমস্কাৰ আপোনালোক সকলোকে পকুলৰ অসম ইউটিউব চেনেললৈ স্বাগতম আছোঁ যদি আপোনাৰ চেনেলটো প্ৰথমবাৰলৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব আৰু লগৰ বন্ধু বান্ধৱীসকলে শ্বেয়াৰ কৰিব আপোনালোকৰ অসম বনভ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো বনৰক্ষী পোষ্ট আছে আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ সেই ফৰেষ্ট গাৰ্ডৰ পোষ্টৰ বিষয়ে বহুতে আপোনালোকৰ বিভিন্ন ধৰণৰ কুৱেশ্যন কৰি আছিলে আপোনালোকক সেই কুৱেশ্যনখিনি এনচাৰিবলৈ দিবলৈ চেষ্টা কৰিম আপোনালোকৰ বহুতে সুধি আছিল যে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ নতুন ভেকেঞ্চি কেতিয়াবা আমাৰ ফৰেষ্ট গাৰ্ডৰ আপোনালোকৰ ফৰেষ্ট গাৰ্ডত নতুন ভেকেঞ্চি আহিব দুহেজাৰ পঁচিছ চনত ফেব্ৰুৱাৰী বা মাৰ্চ মাহত আপোনালোকৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে আপোনালোকৰ বঙাইগাঁৱত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি তেওঁ কৈছিল যে আপোনালোকৰ দুহেজাৰ পঁচিছ চনৰ মাৰ্চ মাহত আকৌ নতুনকৈ পঁয়ত্ৰিছ হাজাৰ এডভাৰটাইজমেণ্ট মুকলি হ'ব গতিকে আপোনালোকৰ তাত ফৰেষ্ট গাৰ্ডৰ যি নতুন এডভাৰটাইজমেণ্ট আপোনালোকৰ নতুন পদ লোৱাৰ বহুত বেছি চাঞ্চ আছে আপোনালোকৰ আজিৰ ডেটত ফৰেষ্ট গাৰ্ডত বহুতখিনি কোচ খালি আছিল যেতিয়া আপোনালোকৰ দুহেজাৰ তেইছ চনৰ যি নিযুক্তি হৈছিল ফৰেষ্ট গ্ৰেডৰ তাত আপোনালোকৰ বহুত পষ্ট খালী কৰি ৰ'ব গতিকে আপোনালোকৰ সেই খালী পৰ্ডখিনি পূৰা হ'লে আপোনালোকক আকৌ নতুনকৈ এডভাৰটাইজমেণ্ট মুকলিব আপোনালোকৰ বহুতে চাকৰি কৰিও আপোনালোকৰ চাকৰিত জইন নকৰিলে তেওঁলোকে কিছুমানে এৰি আইত চাকৰি পালে নহ'লে কিছুমানে আপোনালোকৰ ফৰেষ্টা ওৱানত চাকৰি পালে বা তেওঁলোকে কিছুমানে বেংগলত চাকৰি পালে গতিকে তেওঁলোকে চাকৰিত জইন নকৰিলে আৰু আপোনালোকৰ অলপ দিনৰ আগত বহুতখিনি আপোনালোকৰ ডিপাৰ্টমেণ্টেলি প্ৰম'শ্যন দিছে তাৰপিছত আপোনালোকৰ বহুতো মানুহ ৰিটায়াৰ হৈ গৈছে গতিকে আপোনালোকৰ আজিৰ ডে'টত ফৰেষ্ট গাৰ্ডত যথেষ্টখিনি পথ খালী হৈ আছে গতিকে খালী পথখিনি পূৰাবলৈ হ'লে আপোনালোকৰ এডভাৰটাইজমেণ্ট নতুনকৈ মুকলি কৰিব লাগিব যেতিয়া আপোনালোকৰ যেতিয়া এডভাৰটাইজমেণ্ট মুকলি হ'ব এতিয়া বহুতৰে এটা কুৱেশ্যন যে ফৰেষ্ট গাৰ্ডৰ বয়সটো কিমানলৈ কেৰিছে এতিয়া আপোনালোকৰ বহুতো কেনি অসম আৰক্ষীত আপোনালোকে থাৰ্ডি প্লাছ হৈ গৈছে তেওঁলোকে আৰু দিবলৈ নাপায় তেওঁলোকৰ কিবা কাৰণত ইণ্টাৰভিউটো বেয়া হৈছে তেওঁলোকৰ এতিয়া মনটো বহুত দুখ আৰু যিসকলে আপোনালোকক সদ্যহাতে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকে এটাও ইণ্টাৰভিউ দিবলৈ কোৱা নাই তেওঁলোকে ভাবি আছে যে তেতিয়া নতুনকৈ এডভাৰটাইজমেণ্ট মুকলিব এতিয়া সেইখিনিৰ বাবে এইটো এটা ভাল খবৰ আৰু যিসকলে একেৰাহে তিনি বছৰ চাৰি বছৰ পাঁচ বছৰ আপোনালোকৰ এটা চাকৰিৰ বাবে যুঁজি আছে তেওঁলোকৰ বাবে এটা ভাল খবৰ এতিয়া আপোনালোকৰ পৰেজাতৰ যিটো পষ্ট আপোনালোকৰ বয়সৰ বাবে কোনো ধৰণৰ চিন্তা নাই আপোনালোকৰ বয়সটো যেনেৰেল কেণ্ডিডেট আপোনালোকৰ ওঠৰৰ পৰা চল্লিছ বছৰ আৰু অৱশ্যে আপোনালোকৰ তিনিবছৰ আপোনালোকৰ যি এছ এল ইলেকচন পাব তাৰপিছত আপোনালোকে এছ টি এছ চি পাঁচ বছৰ পাব গতিকে আপোনালোকৰ যিসকল কেণ্ডিডেটে আপোনালোকৰ এতিয়া ইণ্টাৰভিউ দি আছে তেওঁলোকৰ হাইট হৈছে থাৰ্টি হৈছে আপোনালোকে সেইসকলে এতিয়া দুখ কৰিব নালাগে আপোনালোকে ফৰেজত ধুনীয়াকৈ দিব লাগিব কাৰণ পৰেজ কাৰ্ডৰ বয়সটো চল্লিছ বছৰলৈকে গতিকে আমাৰ কোনো ধৰণৰ চিন্তা কৰিবলগীয়া নাই ভালদৰে মাত্ৰ ৰানিং কৰি থাকক তাৰপিছত আপোনালোকৰ যিটো পৰেস্কাৰৰ হাইট এতিয়া বহুতে এইটো এটা কুৱেশ্যন গৈ আছে যে হাইটটো কিমান হ'ব আপোনালোকৰ যিখিনি জেনেৰেল অ' বি চি এম অ' বি চি আৰু এছ চি কেণ্ডিডেট আছে তেওঁলোকৰ হাইট হ'ব লাগিব ওৱান ছিক্সটি থ্ৰী চেণ্টিমিটাৰ তাৰপিছত আপোনালোকৰ যিখিনি ফিমেল কেণ্ডিডেট আছে জেনেৰেল অ' বি চি এম অ' বি চি আৰু এছ চি তেওঁলোকৰ হাইট হ'ব লাগিব ওৱান ফিফটি চেণ্টিমিটাৰ তাৰপিছত আপোনালোকৰ যিখিনি এছ টি কেণ্ডিডেট আছে আপুনি এছ টি এ চি হওক বা এছ টি পি এ হওক তেওঁলোকৰ যিখন মেল কেণ্ডিডেট আছে তেওঁলোকৰ হাইট হ'ব লাগিব ওৱান ফিফটি থ্ৰী চেণ্টিমিটাৰ আৰু যিসকল ফিমেল কেণ্ডিডেট আছে তেওঁলোকৰ হাইট হ'ব লাগিব ওৱান ফৰ্টি ফাইভ চেণ্টিমিটাৰ আপোনালোকৰ হাইটৰ বিষয়ে আকৌ কৈছোঁ হাইটৰ বিষয়ে বহুতে বিভিন্ন ধৰণৰ কুৱেশ্যন সুধি থাকে আপোনাৰ যিখিনি জেনেৰেল অ' পি চি এম অ' চি আৰু এছ চি কেণ্ডিডেট আছে মেল কেণ্ডিডেট তেওঁলোকৰ হাইট হ'ব লাগিব ওৱান ছিক্সটি থ্ৰী চেণ্ডিমিটাৰ আৰু ধৰক আমাৰ যিসকল ফিমেল কেণ্ডিডেট আছে তেওঁলোকৰ হাইট হ'ব লাগিব ওৱান ফিফটি চেণ্টিমিটাৰ তাৰপিছত আকৌ যিখিনি এছ টি কেণ্ডিডেট আছে আপুনি এছ টি এ চি এ হওক বা এছ টি পি এ হওক তেওঁলোকৰ হাইট হ'ব লাগিব ওৱান ফিফটি থ্ৰী চেণ্টিমিটাৰ মেল কেণ্ডিডেট আৰু ফিমেলৰ হওক হওক ওৱান ফৰ্টি ফাইভ চেণ্টিমিটাৰ এতিয়া আপোনালোকৰ যিসকল জেনেৰেল অ' পি চি এম অ' বি বা এছ চি কেণ্ডিডেট আছে তেওঁলোকৰ যিটো হাইট অসম আৰক্ষী সমানেই লাগে আপোনালোকৰ তেওঁলোকৰ কোনো ধৰণৰ সুবিধা নহয় আপোনালোকৰ সুবিধা হ'ব যিখিনি জেনেৰেল অ' বি চি এম অ' বি চি আৰু এছ চি ফিমেল কেণ্ডিডেটছে তেওঁলোকৰ হাইটটো কম বিচাৰিছে অসম আৰক্ষীত ওৱান ফিফটি ফ'ৰ পইণ্ট নাইন ফ'ৰ বিচাৰে কিন্তু আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টত ফৰেষ্ট গাৰ্ডত আপোনালোকৰ ওৱান ফিফটি চেণ্টিমিটাৰ ফেল গুচি গৈ তেওঁলোকে যিসকলে হাইটত ফেইল কৰি আছে তেওঁলোকৰ বাবে ভাল খবৰ তেতিয়া বহুতো ছোৱালীয়ে আপোনালোকৰ ৰানিং লং জাম্পত ভাল এটা মাৰ্ক পাইছে কিন্তু তেওঁলোকৰ হাইটত ফেইল কৰি আছে তেওঁলোকৰ বাবে এটা গ'ল্ডেন চান্স আপোনালোকৰ বহুতো ছোৱালীয়ে বা মেডিকেলত ফেইল কৰা প্ৰায় ছিক্সটিৰ পৰা ছেভেণ্টি পাৰ্চেণ্ট ছোৱালী হাইটত ফেইল কৰিছে আপোনালোকৰ বেলেগত বহুতো কম ফেইল কৰিছে প্ৰায় এইট্টি পাৰ্চেণ্ট বুলি ক'ব পাৰি এইট্টি পাৰ্চেণ্ট ছোৱালীয়ে অসম আৰক্ষীৰ যি ইণ্টাৰভিউ আছে তাত হাইটত ফেইল কৰিছে তেওঁলোকে যদি ফৰেষ্ট গাৰ্ডৰ এভেটেশ্যন বুলি কয় তাত যদি ভালদৰে ইণ্টাৰভিউ দিব পাৰে তেতিয়া আপোনালোকে ধুনীয়াকৈ চাকৰি পাব লগা হাইট ওৱান ফিফটি চেণ্টিমিটাৰ বিচাৰিছে কাৰণ আপোনালোকৰ প্ৰায় পাঁচ চেণ্টিমিটাৰ হাইট কম বিচাৰিছে আপোনালোকৰ অসম আৰক্ষীৰ ওৱান ফিফটি ফ'ৰ পইণ্ট নাইন ফ'ৰ কিন্তু আপোনালোকৰ ফৰেষ্ট গাৰ্ডত ওৱান ফিফটি যিখিনি জেনেৰেল অ' বি চি এমৰ ওচৰত এছ টি কেন্দ্ৰ হৈছে যদি আপোনালোকক ওৱান ফিফটিতকৈ এক চেণ্টিমিটাৰ কমাই যায় তেন্তে আপোনালোকৰ হাইট ইনকিজৰ বাবে এক্সাৰচাইজ কৰক আপোনালোকে ইউটিউবত মাৰি দিয়ক হাইট ইনক্ৰিজৰ বিষয়ে তাত ধুনীয়া ধুনীয়া আপোনালোকৰ এক্সাৰচাইজ হ'ব সেই এক্সাৰচাইজখিনি ভালদৰে প্ৰেক্টিছ কৰক তেতিয়া আপোনালোকৰ ধুনীয়াকৈ হাইটটো এক চেণ্টিমিটাৰ বা দুই চেণ্টিমিটাৰ ইনক্ৰিজ চাই যাব তাৰপিছত যিখিনি এছ টি কেন্দ্ৰ হৈছে তেওঁলোকৰ অলপ সুবিধা হ'ব তেওঁলোকৰ মেল কেণ্ডি বিচাৰিছে ওৱান ফিফটি থ্ৰী চেণ্টিমিটাৰ তাৰপিছত ফিমেলৰ বিচাৰিছে ওৱান ফৰ্টি ফাইভ চেণ্টিমিটাৰ এছ টিও হাইটটো অলপ কম বিচাৰিছে আপোনালোকৰ চেচটো সকলো কেণ্ডিডেট জেনেৰেল অ' বি চি এম অ' বি চি এছ টি এছ টি এছ টি এইচ সকলো মেইল কেণ্ডিডেটৰ পৰা চেচটো একে ছেভেণ্টি নাইন চেঞ্চাৰ নৰ্মেল আৰু আপোনালোকক পাৰ্চেণ্টেজ পোলাও দিব এটি পইচেণ্টেজ আপোনালোকৰ যিটো হাইটৰ পৰা ডাউট আছে সেই ডাউটটো নিশ্চয় ক্লিয়াৰ হ'ব এতিয়া আপোনালোকক বহুতে সুধি থাকে যে ফৰেষ্ট ডিপাৰ্টমেণ্টত সোমালে প্ৰমোচন চিষ্টেমটো কেনেকুৱা আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টত যেতিয়া সোমাব আপোনালোকৰ প্ৰমোচনৰ বাবে কোনো ধৰণৰ পৰীক্ষা নহয় যেনেকৈ আপোনালোকৰ অসম আৰক্ষী পৰীক্ষা হয় ফৰেষ্ট ড ডিপাৰ্টমেণ্টত কোনো ধৰণৰ লিখিত পৰীক্ষা নহয় মই যিমানখিনি জানো আপোনালোকক সেই বিষয়ে মই জনাইছোঁ যে আজিলৈকে হোৱা নাই বুলি কোৱা শুনিছোঁ আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টত কোনো ধৰণৰ ডিপাৰ্টমেণ্টেল এক্সাম নহয় আপোনালোকক যদি চৰকাৰে প্ৰমোচন দিয়ে তেতিয়া প্ৰমোচন পাব যদি নিদিয়ে নাপায় আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যদি প্ৰমোচন প্ৰমোচনটো বহুত লেহেমীয়া হয় কাৰণ আপোনালোকে যদি ফৰেষ্ট গাৰ্ডৰ পৰা অসমত যিখন আনিছে আন বছৰত যদি আপোনালোকক প্ৰমোচন দি দিলে তেতিয়া আপোনালোকৰ তেওঁলোকক প্ৰমোচন দিবলৈ জেগা নাইকিয়া হ'ব কাৰণ আপোনালোকৰ প্ৰমোচন ছিষ্টেমটো ফৰেষ্ট গাৰ্ডৰ পৰা এনেকুৱা হয় যে আপোনালোকৰ ফাৰ্ষ্ট ফৰেষ্ট গাৰ্ডত সোমালোঁ তাৰপিছত আপোনালোকৰ ফৰেষ্টাৰ টু হ'ল তাৰপিছত আমাৰ ফৰেষ্টাৰ ওৱান হ'ল তাৰপিছত আপোনাৰ ডেপুটি ৰেঞ্জাৰ হ'ল তাৰপিছত সোমাই ৰেঞ্জাৰ হ'ল তাৰপিছত আপোনালোকে এ চি এ হ'ব তাৰপিছত আপোনাৰ ডি এফ পৰ্যন্ত হ'ব গতিকে আপোনালোকক ইমানখিনি প্ৰমোচন দিয়াটো আনকচোন সময় মই সম্ভৱ নহয় সম্ভৱ হ'ল যদি দিয়েও সেই বিষয়ে নাজানো কিন্তু আজিৰ ডেটটোলৈকে আপোনালোকক ফৰেষ্ট ডিপাৰ্টমেণ্টত যিখিনি প্ৰমোচন দি আছে তেওঁলোকক কোনো ধৰণৰ প্ৰমোচন দিয়া নাই এতিয়া আপোনালোকক বহুতো মানুহৰ পোন্ধৰ বছৰ ষোল্ল বছৰ হৈছে তেওঁলোকো আজিকালি কোনো ধৰণৰ প্ৰমোচন পোৱা নাই গতিকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো প্ৰমোচন প্ৰমোচন ছিষ্টেমটো বহুত লেহেমীয়া আৰু আমাৰ ডিপাৰ্টমেণ্টেলি কোনো এক্সাম নহয় আমাক কোনো ধৰণৰ সুবিধা নাপায় যদি আপোনাৰ ফাৰ্ষ্ট গ্ৰেডত সোমায় তেতিয়া আমি ফৰাচ গ্ৰেডত থাকিব লাগিব কাৰণ আমাৰ ডিপাৰ্টমেণ্টেলী এক্সাম নহয় সেইটো এটা বেয়া সুবিধা যদি আমি ফৰেষ্ট গ্ৰেডত সোমাই প্ৰমোচন হ'বলৈ আমি আমাক বহুত সময় লাগিব আপোনাৰ ফৰেষ্ট্ৰেডতে থাকি যাব বহুত লেহেমীয়া ফাৰ্চ গ্ৰেডৰ প্ৰমোচন ছিষ্টেমটো তাৰপিছত আপোনালোকৰ যিটো চিলেকশ্যন প্ৰচেছ চিলেকশ্যন প্ৰচেছটো কেনেকুৱা হ'ব আপোনালোকৰ চিলেকশ্যন প্ৰচেছটো অসমৰ অভিজ্ঞতে একেই হয় আপোনালোকৰ থ্ৰী পইণ্ট টু কিলোমিটাৰ ৰানিং ল'ৰাসকলৰ তাৰপিছত আপোনালোকৰ লং ড্ৰাইভ থাকিব আৰু ছোৱালীসকলক ওৱান পইণ্ট ছিক্স কিলোমিটাৰ ৰানিং তাৰপিছত আপোনালোকৰ লং ড্ৰাইফ থাকিব আপোনালোকৰ দুটা ইভেণ্টেই থাকে ফিজিকেলত তাৰপিছত আমাৰ ৰিটাৰ্ণ টেষ্ট হ'ব লগত ৰিটাৰ্ণ টেষ্টটো সময় অভিজ্ঞতে একেই আপোনালোকৰ ছেভাইন অনুষ্ঠিত কৰাত আপোনালোকৰ হাণ্ড্ৰেডটা মাল্টিপুল চাৰ্জ কুৱেশ্যন থাকিব আপোনালোকৰ ফিফটি মাৰ্কছৰ পৰীক্ষা হয় তাৰপিছত আপোনালোকৰ তাত আৰু এটা এক্সট্ৰা ইভেণ্ট আছে সেইটো আপোনালোকৰ টুৱেণ্টি ছিক্স কিলোমিটাৰ ৱাকিং টেষ্ট আপোনালোকে চাৰি ঘণ্টাত কমপ্লিট কৰিব পাৰে ল'ৰাসকল আৰু ছোৱালীসকলে আপোনালোকক ষোল্ল কিলোমিটাৰ আপোনালোকে খোজকাঢ়িব লাগিব তাৰপিছত আমাৰ আপোনালোকৰ শেষৰ ইভেণ্ট হৈছে ভাইভা আপোনালোকৰ চাৰিটা ষ্টেপ থাকে আপোনাৰ ফাৰ্ষ্টটো হৈছে ফিজিকেল তাৰপিছত আপোনালোকৰ ৰিটাৰ্ণ টেষ্ট তাৰপিছত আপোনালোকে ৱাকিং টেষ্ট আৰু আপোনালোকৰ ভাইভা আপোনালোকে সেই চাৰিটা ইভেণ্ট পাছ কৰিব লাগে তাৰপিছত এতিয়া আপোনালোকৰ যি ফৰেষ্ট গাৰ্ড যদি আপুনি ফৰেষ্ট গাৰ্ডত সোমাই থাকে তেতিয়া আপোনালোকৰ যেতিয়া আপুনি ট্ৰেইনিং কমপ্লিট কৰিব তেতিয়া আপোনালোকে এটা ষ্টাৰ লাগিব বহুতে সেই কুৱেশ্যনটো সুধি থাকে যে দাদা ফৰেষ্ট গাৰ্ডৰ ষ্টাৰ থাকে নে নাথাকে আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ ষ্টাৰ থাকে এয়া মই লগাই থোৱা আছে মই এজন ফৰেষ্ট গাৰ্ড অসম বন বিভাগৰ এজন বনৰক্ষী এটা ষ্টাৰ লগাই থৈ আছে গতিকে আপোনালোকে যেতিয়া আপোনালোকে সোমাব তেতিয়াই আপোনালোকৰ এটা ষ্টাৰ লাগি যাব আপোনালোকে ধুনীয়াকৈ এটা এটা ষ্টাৰ লগাব পাৰিব আপোনালোকে বহুতে সেইধৰণৰ কুৱেশ্যন সুধি থাকে যে ফৰেষ্ট গাৰ্ডৰ ষ্টাৰ থাকে নে নাথাকে আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ফৰেষ্ট গাৰ্ডৰ প'ষ্ট আছে সেইটোত এটা ষ্টাৰ থাকে আপোনালোকৰ সেইটো যিটো কনফিউজ আছিল কনফিউজটো ক্লিয়াৰ হৈ গ'ল তাৰপিছত আপোনালোকৰ হাঠিয়াৰ থাকে নে নাথাকে এতিয়া আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ কোনো ধৰণৰ হাতিয়াৰ ডিপাৰ্টমেণ্টেল ইছ্যু নাথাকে যেতিয়া আপুনি ৱাইল্ড লাইফত থাকে তেতিয়া আপোনালোকৰ হাতিয়াৰ এটা ইছ্যু থাকে গতিকে আপুনি যদি নৰ্মেল বা ছ'চিয়েল পি থাকে তেতিয়া আপোনালোকৰ কোনো ধৰণৰ হাথিয়াৰ নাথাকে যদি আপুনি ডিউটিত যায় তেতিয়া আপুনি হাথি এটা লৈ যাব লাগে কিন্তু আপোনালোকক সেইটো হাথিয়াৰটো আপোনাৰ লগত ইছ্যু নাথাকে যেনেকৈ আপোনালোকৰ টি এফ পি এফ আছাম ফৰেষ্ট প্ৰটেকশ্যন ফ'ৰ্চ যিখিনি বেডিলাৰ মানুহ তেওঁলোকৰ নিজৰ নিজৰ নামৰ এটা হাঠিয়াৰ থাকে গতিকে তেওঁলোকৰ যিটো হাতীয়াৰ হাতীয়াৰ বাবে তেওঁলোকে এক্সট্ৰা এলাউঞ্চ পায় আৰু হাঠিয়াৰটো সম্পূৰ্ণ দায়িত্ব তেওঁৰ ওপৰত কিন্তু আপোনালোকৰ ফৰেষ্ট গাৰ্ডত কোনো ধৰণৰ আপোনালোকৰ নামত হাতীয়াৰ ইছু হৈ নাথাকে গতিকে আপোনালোকে যেতিয়া হাঠিয়াৰটো নাথাকে আপোনালোকৰ এটা চিন্তা অলপ হ'লেও কম হৈ থাকে আপোনালোকৰ ফৰেষ্ট গাৰ্ডত কোনো ধৰণৰ হাথিয়াৰ নাথাকে যদিহে আপুনি ৱাইল্ড লাইফত নাথাকে যদি আপুনি ৱাইল্ড লাইফত থাকে তেতিয়া আপোনাৰ নামত এটা হাঠিয়াৰ থাকিব তাৰপিছত আপোনালোকৰ যিটো ছুটী ছুটীটো আপোনালোকৰ অসম আৰক্ষী গোটেই একেই হয় আপোনালোকৰ চি এল বাৰ দিন আপোনালোকৰ এ চি এল দহ দিন আৰু ই এল বাইছ দিন আপোনালোকৰ সেইকাৰণে ছুটী পাব আকৌ ছুটীটো অসম আৰক্ষী গোটেই একেই হয় গতিকে ছুটীৰ বিষয়ে আপোনালোকে ভালদৰে গম পালে আৰু তাৰপিছত আপোনালোকে যেতিয়া ফৰেষ্ট গাৰ্ডত সোমাব ফৰেষ্ট গাৰ্ডত সোমালে আপোনালোকে যেতিয়া দুহেজাৰ তেইছ বৰ্ষৰ যিটো বেচ আপোনাৰ ফৰেষ্ট গাৰ্ডত নিযুক্তি হৈছিল তেওঁলোকৰ আজি দৰমহা থাৰ্টি প্লাছ দৰমহাটো বহুতে সুধি থাকে আপোনালোকৰ দৰমহা আপোনালোকৰ যিসকল দুহেজাৰ তেইছ বৰ্ষখন আছে তেওঁলোকৰ থাৰ্টি প্লাছ তাৰপিছত আপোনালোকৰ যিসকল ৱাইল্ড লাইফত থাকে তেওঁলোকে এক্সট্ৰা এলাউন্স পায় তেওঁলোকৰ আপোনালোকৰ যিখিনি নৰ্মেলৰ ছ'চিয়েল পাষ্টি থাকে তেওঁলোককৈ যিখিনি ৱাইল্ড লাইফত থাকে তেওঁলোকৰ মিনিমাম হোৱা থ্ৰী থাউজেণ্ড দৰমহা বেছি হয় আপোনালোকৰ নৰ্মেলত থাকিলে সেইখিনি দৰমহা কম পায় কাৰণ নৰ্মেল আপোনালোকৰ এলাউন্সটো নাপায় গতিকে আৰু বহুতে সোধে ফৰেষ্ট ঘাটত ডিচিপ্লিনটো কিমান এতিয়া আপোনালোকৰ ডিচিপ্লিনটো আপোনালোকৰ মেইনলি নিজৰ ওপৰত কথা আপুনি অসম আৰক্ষীয়ে চাব কিছুমান মানুহ এনেই ঘূৰি ফুৰে বেয়াকৈ ইউনিফৰ্মটো পিন্ধে বা কিবা কিবি ঘূৰি ফুৰে কিন্তু আপোনালোকৰ চাব কিছুমানে কিমান ধুনীয়াকৈ ইউনিফৰ্মটো পিন্ধিলে আপোনালোকৰ নিজৰে দেখি ভাল লাগে গতিকে ডিচিপ্লিনটো সদায় নিজৰ ওপৰত কথা ডিচিপ্লিনত থাকে নাথাকে আপোনালোকৰ নিজৰ ওপৰত কথা কিন্তু এতিয়া অসম আৰক্ষীটো বা চাব আপোনাৰ নিজে হয়তো দেখে যে তেওঁলোকে কিছুমানে আপোনালোকৰ ইউনিফৰ্মটো হ'লেও হলুকৈ পিন্ধে আৰু কিছুমানে ধুনীয়াকৈ ফিটিংকৈ পিন্ধে গতিকে আপোনালোকে নিজে নিজে ডিচিপ্লিনত থাকে ইউনিফৰ্মটো আপুনি কিমান ধুনীয়াকৈ পিন্ধে সেইটো আপোনালোকৰ নিজৰ ওপৰত কথা তাৰপিছত আপোনালোকৰ ডিচিপ্লিন বুলি ক'লে যিটো আপোনালোকৰ আছাম পুলিচৰ যিটো গন্তি হয় আপোনালোকৰ যদি থানাতো থাকে তেতিয়া আপোনালোকৰ গধূলি গ্ৰন্তি হয় যদি আপুনি বেটেলিয়ানৰ হেড কোৱাৰ্টাৰ থাকে তেতিয়া আপোনালোকৰ দিনটোত দুবাৰ গন্তি হয় আপোনালোকৰ ৰাতিপুৱা এবাৰ গন্তি হয় গধূলি এগৰাকী হয় কিন্তু আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টত যদি নৰামেল আৰু আপোনালোকৰ ছ'চিয়েল ফৰেষ্টি থাকে তেতিয়া কোনো ধৰণৰ গন্তি নহয় গতিকে আপোনাৰ ডিচিপ্লিনটো সমাপ্তি সেইটো অলপ কম কাৰণ আপোনালোক কেতিয়াও মানে আপোনালোকৰ যদি আপুনি নৰ্মেলত থাকে তেতিয়া আমাৰ কোনো ধৰণৰ গ্ৰন্তি নহয় যদি চেচুৱেল বস্তু থাকে তেতিয়া আপোনালোকৰ কোনো ধৰণৰ গন্তি নহয় কিন্তু যদিহে আপুনি ৱাইল্ড লাইফত থাকে তেতিয়া অকল গ্ৰন্তি হয় তাৰপিছত আপোনালোকৰ যেতিয়া ফৰেষ্ট গ্ৰেডত সোমাব তেতিয়া আৰু এটা আপোনালোকৰ অলপ বেয়া কইন আছে সেইটো হৈছে আপুনি ধৰি লওক ফৰেষ্ট গাৰ্ডটো আপোনালোকৰ ডিষ্ট্ৰিকৰ হয় আপোনাৰ যেনেকৈ বিহুটো ডিষ্ট্ৰিক্ট হয় বৰাইঘাটটো এটা ডিষ্ট্ৰিকৰ হয় আপোনাৰ যিখিনি কাম কাজ সেইখিনি ডিষ্ট্ৰিকৰ পৰা কৰি থাকে যদি আপোনাৰ পষ্টিং আছে ধৰি লৈছোঁ আপুনি গোৱালপাৰা ডিষ্ট্ৰিক্টত আপুনি তিনিচুকীয়াৰ মানুহ আপুনি যেতিয়া গোৱালপাৰাত থাকিব তেতিয়া আপুনি যদি কিবা কেছ লাগে তাত উইকনেছ দিবলগীয়া হয় যদি আপুনি গোৱালপাৰাত থাকিবলৈ উইকনেছ দি থয় তেতিয়া আপুনি পাঁচ বছৰ পিছত যদি আপুনি তিনিচুকীয়া বা ডিব্ৰুগড় ডিষ্ট্ৰিক্টলৈ গুচি আহে ধৰি লওক তেতিয়া আপুনি তিনিচুকীয়া বা ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ পৰা গ'ল আপুনি গোৱালপাৰা ক'ৰ্টত গৈ আপোনালোকে সাক্ষী দিব লাগে গতিকে আমাক যিটো উইকনেছ চিষ্টেম আছে সেইটো ফৰেষ্ট গাৰ্ডেহে দিব পাৰে তাৰপিছত আমাৰ যিখিনি এ এফ পি এফ বেটিলাইন আছে তেওঁলোকে উইকনেছ দিব নোৱাৰে গতিকে আপোনালোকে যেতিয়া বেটিলাইন এটা আপুনি শিলচৰৰ বেটিলাইন আপুনি লখিমপুৰ আছে তেওঁ ইয়াত বেটিলাইনত চাকৰি গ'ল তাত কোনো ধৰণৰ উইকনেছ দিব নালাগে তেওঁ পিছত শিলচৰে ট্ৰেন্সফাৰ হৈ গুচি গ'ল তেতিয়া তেওঁ আকৌ লখিমপুৰলৈ আহিবলৈকে কোনো ধৰণৰ কথা নাই কিন্তু আপুনি ফৰেষ্ট গাৰ্ডত যদি সোমায় তেতিয়া আপুনি আকৌ উইকনেছ দিবৰ বাবে যাবলগীয়া হয় সেইটো কিন্তু এ এ পি এফক সোমালে আপোনালোকে উইকনেছ দিবৰ বাবে যাবলগীয়া নহয় আৰু আপোনালোকৰ যিখিনি ট্ৰেন্সফাৰৰ কাম ট্ৰেন্সফাৰৰ কামখিনি আপোনালোকৰ অলপ লেহেমীয়া কাৰণ আপুনি ডিষ্ট্ৰিকৰ হয় আপুনি যদি বেকেলিয়ানৰ হয় তেতিয়া আপোনালোকৰ অসমত মাত্ৰ আজিৰ ডেটত আপোনালোকৰ তিনিটা বেকেলিয়ান আছে আপোনালোকৰ ফাৰ্ষ্টটো আছে গুৱাহাটী বৈশিষ্ট্য ছেকেণ্ডটো আছে আপোনালোকৰ নগাঁও টিকনি মান আৰু আপোনালোকৰ থাৰ্ডটো বেলেগ লখিমপুৰ থাকক কিন্তু আপোনালোকৰ কামখিনি আজিলৈকে ভৰাই উঠা নাই গতিকে আপোনালোকৰ থাৰ্ডটো আছে কিন্তু আপোনালোকৰ আজিলৈকে লখিমপুৰত কোনো ধৰণৰ কাম হৈ থকা নাই কিন্তু আপোনালোকৰ যেতিয়া তিনিটা বেটেলিয়ান অসমত মাত্ৰ তিনিটা বেটেলিয়ান আপোনালোকৰ এটা বেটেলিয়ানে মিনিমাম দহখন পোন্ধৰখন ডিষ্ট্ৰিক্ট লৈ আছে যদি আপুনি ছেকেণ্ডত থাকে তেতিয়া আপুনি লখিমপুৰতো থাকিব পাৰিলে তাৰপিছত আপোনালোকৰ যোৰহাটত থাকিব পাৰিলে আপোনালোকৰ বেটেলিয়ানটো চেঞ্জ নহয় আপোনালোকে সেইকাৰণে সোনকালে ট্ৰেন্সফাৰলৈ গুচি যাব পাৰে ধৰি লওক আপুনি তেজপুৰলৈ গুচি আহে তেতিয়া আপোনালোকৰ বেটেলিয়ানটো চেঞ্জ নহয় মানে ছেকেণ্ডৰ মানুহ ছেকেণ্ডে থাকে তেতিয়া আপোনালোকৰ যিটো প'ষ্ট বস্তু খালী নহয় ট্ৰেন্সফাৰৰ কামটো সোনকালে হৈ যায় কিন্তু আপুনি যেতিয়া প্ৰাইজডাল পাব ধৰি লওক এতিয়া আপুনি লখিমপুৰৰ মানুহ আপুনি গৈ আছেগৈ কাৰ্বি আংত যেতিয়া আপোনালোকক কাৰ্বি আংৰ পৰা লখিমপুৰলৈ ট্ৰেন্সফাৰ লৈ আহিব বিচাৰিব তেতিয়া আপোনালোকক সোনকালে ট্ৰেন্সফাৰ দি নিদিয়ে কাৰণ আপোনাক কাৰ্বি আলংত আপোনাৰ যিটো পোষ্ট আছে সেই পোষ্টটো খালী হৈ যাব গতিকে আপোনালোকৰ পোষ্টটো সম্পূৰ্ণৰূপে খালী হৈ যায় সেইকাৰণে আপোনালোকৰ ফৰেষ্ট গাৰ্টৰ ট্ৰেন্সফাৰ ল'বলৈ অলপ টান হয় কাৰণ আপোনালোকৰ পোষ্টটো যেতিয়া খালী হৈ যায় তাত মানুহ কমি যায় গতিকে আপোনালোকৰ ট্ৰেঞ্চফাৰটো অলপ লেহেমীয়া হয় খালী মিচুৱেলটো আপোনালোকে যদি মিচুৱেল মানুহ পায় তেতিয়া মিচুৱেলটো অলপ ফাষ্ট হয় আপোনালোকৰ ট্ৰেঞ্চফাৰটো যদি ডাইৰেক্ট আপোনাৰ ডাইৰেক্ট চাহ তেতিয়া অলপ লেহেমীয়া হয় গতিকে আপোনালোকৰ যিখিনি আছাম ফৰেষ্ট গাৰ্ডৰ যিটো ফৰেষ্ট গাৰ্ড পোষ্ট আছে বনৰক্ষী সেই পোষ্টৰ বিষয়ে আপোনালোকে যিখিনি প্ৰশ্ন কৰিছিল আপোনাক সেই প্ৰশ্নখিনি উত্তৰ দিবলৈ চেষ্টা কৰিলোঁ যদি আপোনালোকৰ ইয়াৰ উপৰিও আপোনালোকৰ যদি কিবা জানিব লগা আছে আপোনালোকে কমেণ্ট বক্সত জনাব তেতিয়া আপোনালোকক মই আকৌ এটা ভিডিঅ' বনাই দিম নহ'লে আপোনালোকক কমেণ্টৰ জৰিয়তে মই উত্তৰ দিবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে ভিডিঅ'টোত যদি কিবা বুজি নাপালে বুজি নাপালে আপোনালোকে কমেণ্ট বক্সত ধুনীয়াকৈ সুধিব মই উত্তৰটো দিবলৈ চেষ্টা কৰিম ধন্যবাদ